ঘৰটো বহুত ঠাণ্ডা হলেই পোৱালি হ ৰাজা কি ধুনীয়া এটা নাম দিছে ৰাজা ঠাণ্ডা হৈছে আৰু চাগে ন এবাৰটো ভালে যুঁজিলে 18 মিনিট যুঁজিছে মৰিগাঁও চেম্পিয়ন মহটোৰ লগত এয়া মৰিগাঁও ডিষ্ট্ৰিক্টৰ আমাৰ গৌৰৱৰ মহ হয় আৰু আজি প্ৰথমবাৰ মহটোৰ ওচৰত এনেকৈ পথাৰৰ মাজত আৰু অহা বছৰ আমি ভাল যুঁজ দেখা পাম ৰাইজে আশীৰ্বাদ দিব আৰু মহটো কিমান ঠাণ্ডা আছে ওচৰত যাব পাৰিনে কেনেকুৱা ঠাণ্ডা অলপমান চেহাটো আনিব পাৰিলি খুৰা সময়লৈ আহি যাব মহটো এইবাৰ কি প্ৰাইজ আনিব সক্ষমলে এইবাৰ যুঁজত মহটো কি কি প্ৰাইজ আনিলে এখন খেলতে যুঁজিলো ঐ এখন লাষ্ট খেলখনত আৰু মাথাই ল'লো ইয়াত কি দিলে বাৰু পইচা দিলে ন মহটো কেতিয়া কি পথাৰতে চৰাই নে আৰু কি আহিব লাগে ভাল লাগিছে হেঁপাহৰ মাজত এইটো মোৰ আমি 4টালৈকে পিন্ধি যাওঁ ইয়াকতো 5টালৈকে উঠা ৰেকৰ্ড আছে দেখা নাপালে মই দেখিলো মানিছো কিন্তু ধুনীয়া ঠাণ্ডা মহ এটা পানীত খুব ৰাখিব পাৰি ইমান পানী আলি হ'ব।